guys, welcome to my channel MC Vlogs. আজি মোৰ লগত কেৱল মোৰ মোবাইলটো আছে তো মোবাইলটোৰে আজি কাম আজি মানে মোৰ লগৰ বহুতে মানে ইউটিউব চেনেল আছে তো সিহঁতে ইউটিউব চেনেলত ইউটিউবৰ ভিডিঅ' ভালকৈ আপলোড কৰিব পাৰিছে কিন্তু সিহঁতৰ কি হৈছে মানে থাম্বনেইল যোনটো সেই থাম্বনেইলটো লগাব পৰা নাই তো সেই থাম্বনেইলটো কেনেকৈ লগাই মোক বহুতে সুধিছেও তো মই ক'লো যে এটা ভিডিঅ' বনাই দিম তাৰ ওপৰত তো সেই ভিডিঅ'টো এতিয়া মই বনাবলৈ ওলাইছোঁ তো ইয়াৰ আগৰ ভিডিঅ'টো যেনেকৈ আপোনালোকে ছাপোৰ্ট কৰিছে এনেকুৱাকৈ ছাপোৰ্ট কৰি যাই থাকক তো মোৰো 102জন ছাবস্ক্ৰাইবাৰ হ'ল তো আশা কৰোঁ অহা মাহলৈ মোৰ মোটামুটি 200 ছাবস্ক্ৰাইবাৰ মই আশা কৰিছোঁ মোৰ ফালৰ পৰা তো আকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ কেনে হয় তো প্ৰথমে আপোনাৰ মোবাইলটো মানে খুলি লওক তাৰপিছত ইউটিউব ষ্টুডিঅ'ত আহক তো ইউটিউব ষ্টুডিঅ'ত আহি আপোনাৰ চেনেলটো ইউটিউব ষ্টুডিঅ'ত দেখুৱাব তাৰপিছত যিকোনো এটা ভিডিঅ' মানে সিলেক্ট কৰক মই সিলেক্ট কৰিলোঁ তো এই ভিডিঅ'টোত থাম্বনেইল লগাবৰ বাবে কলমৰ চিনটো টিপি দিব লাগিব ওপৰত শ্বেয়াৰৰ অপশ্যনটোৰ কাষত আছে তো সেইটো টিপাৰ পাছত এই কোণত আৰু এটা আহি গ'ল তো মোৰ তাত বৰ্তমান চেঞ্জ বুলি আছে আপোনাৰ তাত কাষ্টম থাম্বনেইল বুলি আহিব তো সেইটো টিপি দিব কাষ্টম থাম্বনেইল টিপি দিলোঁ তো তাৰপিছত এটা যিকোনো ফটো আপুনি মানে আগতে এডিট কৰি ল'ব লাগিব সেইটো মানে সিলেক্ট কৰি ইয়াত সিলেক্টটো টিপি দিব লাগিব তাৰপিছত সিলেক্টটো টিপি দিয়াৰ পিছত আপোনাৰ থাম্বনেইলটো নিজে মানে চেঞ্জ হৈ যাব তো এইখিনি আছিল আমি মানে কেনেকৈ থাম্বনেইলটো মানে কেনেকৈ চেঞ্জ কৰোঁ বা থাম্বনেইল কেনেকৈ লগাওঁ এইটো বহুতে নাজানে তো এইটোৱে আছিল আজিৰ ভিডিঅ'টো